এতিয়া বনাম দহি বড়া। এবিধ বনাবৰ কাৰণে লৈছোঁ মাটিমাহ, কোমলা লৈছোঁ, ধনিয়া পাত, তেতেলী ৰস, দৈ, কেঁচা জলকীয়া, শুকান জলকীয়া গুড়ি, ধনিয়া গুড়ি, আদা, খিচমিচ, নিমখ, ৰিফাইন আৰু হিং। প্ৰথম মাটিমাহখিনি পিচি ল'ম। মিক্সিত মাটিমাহখিনি দিলোঁ। মাটিমাহ দি ল'ম। মাটিমাহখিনি নিমজকৈ পিচি ল'লোঁ। এতিয়া 15 মিনিট সময় খচি আদা জলকীয়া আৰু ধনিয়া পাত কুটি মিলাই তেলত ভাজি যাম। মাটিমাহখিনি 15 মিনিট সময় ঘুটি ল'লোঁ। খিচমিচ, আদা, কেঁচা জলকীয়া মিহিকৈ কুটি লৈছোঁ। ইয়াত মিলাই এতিয়া বৰাকাৰ কৰি ভাজি যাম। ৰিফাইনখিনি গৰম কৰি ল'লোঁ। এতিয়া হাততে বল বনাই উতলা তেলত এটা থাকি দি ৰঙচুৱাকে ভাজি যাম। এতিয়া লুটিয়াই যাম। এতিয়া লুটিয়াই লুটিয়াই ঘন ঘনকৈ ৰঙচুৱা হোৱালৈকে ভাজিম। বৰখিনি ভাজি হৈ গ'ল। এতিয়া উঠাই ল'ম। পানীটো বকবককৈ উতলিলে ইয়াত এতিয়া নিমখ দিলোঁ আৰু হিং দিলোঁ। এতিয়া গেছটো বন্ধ কৰি দিম আৰু ইয়াৰ বলকেইটা ইয়াত দি দিম ভাজি থোৱা। এতিয়া 20 মিনিট সময় ঢাকি থৈ দিম। পানীখিনিৰ পৰা এতিয়া উঠাই ল'ম আৰু উঠাই চেপি প্লেটত লৈ ল'ম। বৰখিনি চেপি ল'লোঁ। ইয়াত এতিয়া দৈ দি যাম। এতিয়া জোখমতে নামমাত্ৰ নিমখ ছটিয়াই দিলোঁ, ধনিয়া গুড়ি, আৰু জলকীয়া গুড়ি। তেতেলী ৰসটো ঢালি দিয়া হৈছে। লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব যাতে মোৰ ভাল ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ। ইয়াত এতিয়া ধনিয়া পাত, এতিয়া পৰিৱেশন কৰিম।